একোদানি বিষয় তুতি ফুল প্রখবিলে এটা কোন দেবতার অঞ্জলি আন্তি ফুল কালতে হরি পরে দুদিনতে পথিকর পাই পদর ধূলি কি বিধি লিখে বিধাতা ও হরি আমার কপালে বিবাহিতা জীবনত লাভ কৰিম এখন সুখৰ সংসাৰ লাভ কৰি অভয়া সুখ আৰু অজস্ৰ শান্তি স্বামী কৈছে ভিক্ষাৰী বাবে হাতত ভিক্ষাৰ চলি লৈ হে প্ৰভু কৃষ্ণ আমাক কৃপা কৰা প্ৰভু আমাক কৃপা কৰা স্বামী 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 আজি ভিক্ষার জুলুঙ্গা ভিক্ষার পাত্র
স্বামী সখিলা আমাৰ জীৱনলৈ কোনো কালে সুখ নাখিব নেকি কৃষ্ণ কৃষ্ণ এমুঠি অন্ন এখনি বস্তাৰ বাবে প্ৰতিদিনে আমি কৰিছো সন্তানৰ কোঠাটোৰ মুখ দেখি চকুৰ পানীৰ গংগা জল উঠিছে উঠলি প্ৰভু কৃষ্ণ সেয়া তোমাৰ কেনে লীলা কি অপৰাধ কৰিছো আমি তোমাৰ কাষত যাৰ বাবে দিছা এনে দাৰুণ কষ্ট প্ৰভু দাৰুণ কষ্ট সখিলা সেই সকলোবোৰ প্ৰভুৰে মায়া প্ৰভুৰ ইচ্ছা অনুসৰি সকলো হয় তুমি দুখ নকৰিবা সখিলা তুমি দুখ নকৰিবা স্বামী সখিলা প্ৰতিদিনে আমি অনাশাৰে থাকিব লাগে সখিলা প্ৰতিদিন দুখত অতিবাহিত কৰিব লাগিব সখিলা এয়াকে বিধিৰ ইচ্ছা সখিলা চকুৰ পানীৰে ক্ষুধা আৰু তৃষ্ণা নিবাৰণ কৰিব লাগে কৃষ্ণ এয়াই কি আমাৰ ভাগ্যত লিখিলে বিধাতাই সখিলা ভাগ্যৰ সৈতে কোনেও যুঁজ কৰিব নোৱাৰে সখিলা কোনেও যুঁজ কৰিব নোৱাৰে সখিলা আমাক সেনে জীৱন প্ৰভুৱে দিছে প্ৰভুৱে আমাক যি পৰিস্থিতিতে জীয়াই ৰাখিছে সেই পৰিস্থিতিতে আমি আনন্দ মনেৰে জীয়াই থাকিব লাগে সখিলা আনন্দ মনেৰে জীয়াই থাকিব লাগে ক্ষুধা নিবাৰণ কৰিবৰ বাবে অন্ন নাই কৃষ্ণ কৃষ্ণ পৰিধান কৰিবৰ বাবে আৰু এখনিও বস্ত্ৰ নাই কৃষ্ণ কৃষ্ণ নিত্যাৰ কোলাত আশ্ৰয় লওঁতেও সন্তানৰ ভৱিষ্যত চিন্তাই মন বিব্ৰত কৰে সখিলা এনে পৰিস্থিতিত কোন আনন্দ মনেৰে থাকিব পাৰে তাত কোন থাকিব পাৰে সখিলা সখিলা এই সকলোবোৰ বিধিৰ লিখন সেয়েহে আমি এনে যান্ত্ৰণা ভোগ কৰিছো সখিলা কিন্তু আমাৰ ভাগ্য লিখনৰ ফল আমাৰ সন্তানে কিয় ভোগ কৰিছে সখিলা আপুনি কৃষ্ণ নাম জপে সৰ্বদা কৃষ্ণ কৃষ্ণ আপোনাৰ পৰম মিত্ৰ প্ৰভু কৃষ্ণ কওক সখিলা আমাৰ সকলোৰে দুখবোৰ সেই পাতি ল'বলৈ মই প্ৰস্তুত সখিলা মাত্ৰ আমাৰ দুখ নিবাৰণ কৰক স্বামী সখিলা নিবাৰণ কৰক সখিলা সত্য কথা সখিলা জগৎপতি কৃষ্ণ মোৰ পৰম মিত্ৰ শান্তিপনি গুৰুগৃহত
দুয়ো আমি একেলগে কৰিছিলো শিক্ষা লাভ কিন্তু কিন্তু ক্ষুদ্ৰ স্বাৰ্থৰ বশীভূত হৈ বন্ধুৰ আগত দুহাত পাতিব মই নোৱাৰো কদাপি মই তেওঁৰ ভক্ত দান ভিক্ষা কৰি ভক্তৰ নামত কলংক সাৰিব মই নোৱাৰো সুখিলা নোৱাৰো পৰম প্ৰভু কৃষ্ণৰ কৃপা লাভ কৰি যদি আমাৰ এই ভগ্ন পূজা আলোকিত হয় কৃষ্ণ কৃষ্ণ পৰম প্ৰভু কৃষ্ণৰ কৃপা লাভ কৰি যদি আমাৰ জীৱনৰ উন্নতি ঘটে তাত আপোনাৰ ক্ষতি কি সুখিলা তাৰে জীৱনৰ হৃদয়ৰ ব্যথা আপুনি অলপ উপলব্ধি কৰিব পৰা নাই সুখিলা সন্তানৰ ক্ষুধাটোৰ মুখ দেখি কান্দে কৃষ্ণ কত বিনিত্ৰ ৰজনী মই কৰিছো মাৰ এই কথা উপলব্ধি কৰিবলৈও আপুনি সুখিলা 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 বিধি সুখিলা লিখে নারায়ণে সুখিলা তু চকুৰে চকুলো কৰে ধৈৰ্য ধৰা সুখিলা ধৈৰ্য ধৰা জাতিত ব্ৰাহ্মণ মই মোৰ কৰ্তব্য সেই মানৱ জাতিক সুশিক্ষা আৰু সুপথ দেখুৱাৰ ক্ষুদ্ৰ স্বাৰ্থৰ বশীভূত হৈ বন্ধুৰ আগত দুহাত পতাটো মোৰ ধৰ্মৰ বিৰোধ সুখিলা ইয়াকে মাত্ৰ জানি থোৱা তুমি সংসাৰৰ কোনো জীৱই বিধাতাৰ বিধান নোৱাৰে খন্দাব সুখিলা নোৱাৰে খন্দাব স্বামী ভাগ্যৰ বিধাতাই মিলি নিৰ্মম হাতেৰে বাৰে প্ৰতাৰণা কৰিছে আমাক খেলিছে নিষ্ঠুৰ খেলা আমাৰ স্বামী আমাৰ সুখিলা ভাগ্যৰ পৰীক্ষা কাৰ যে কি দশা হয় তাৰ কোনো নিশ্চয়তা নাই সুখিলা আমাৰ প্ৰভু মহান আমাৰ প্ৰভু উদাৰ তেওঁৰ বাবে আমি মনুষ্য জীৱন কৰিছো ধাৰণ সুখিলা কৃষ্ণ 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 জীবন
কোকিলা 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 আমাৰ প্ৰভু সেই সুবিমল আকাশৰ দৰে বিশাল বৃক্ষৰ দৰে মহৎ আৰু কোকিলা ভাগ্যদেৱীহে আমাৰ প্ৰতি সুপ্ৰসন্ন নহয়। যদি ভাগ্যতে অন্ন নাথাকে কি কৰিব পাৰো আমি মাটিৰ মানৱে? আমি অতি ভাগ্যৱান কোকিলা। সেই কোটি কোটি মানুহৰ মাজত প্ৰভুৱে আমাক পৰীক্ষাৰ বাবে কৰিছে বাছনি। সেয়েহে আমাৰ একমাত্ৰ কৰ্তব্য কৃষ্ণ নাৰায়ণৰ নাম একচিত্ৰে আৰাধনা কৰা। কৃষ্ণ নাৰায়ণৰ নাম একচিত্ৰে আৰাধনা কৰা। কৃষ্ণ অলপমান অকণমান শান্তিৰ আশা কৰি ক্ৰন্দন কৰিছো আমি কৃষ্ণ কৃষ্ণ মই নোৱাৰো কিমান খঙে কোকিলা নোৱাৰো স্বামী। কোকিলা কৃষ্ণ আজিও বিষত খাবলৈ একোৱেই নাই। কৃষ্ণ কৃষ্ণ কলহতে অলপমান জল আছে। তাকে খাই আজি আমি আমাৰ ক্ষুধা নিবাৰণ কৰিব লাগিব। কৃষ্ণ কৃষ্ণ স্বামী তাকে খাই আজি আমি আমাৰ ক্ষুধা নিবাৰণ কৰিব লাগিব। কৃষ্ণ কৃষ্ণ কিনো ভাগ্য লিখিলা মুৰাৰিও কিনো ভাগ্য লিখিলা কপালে। হে প্ৰভু অগতিৰ গতি, হে মোৰ কৃষ্ণ বাসুদেৱ, সহিছো নিতে মই পত্নীৰ কালো। হে করুণা নিধি দিনহীন ভক্ত মই জানো ভালদৰে ভাগ্যৰ বাবে ভুঞ্জিছো এনে যন্ত্ৰণা। হে প্ৰভু অগতিৰ গতি, ধন সোণ ঐশ্বৰ্য বিভূতি একোকে নালাগে, লাগে মাথো তব ৰাতুল চৰণ, লাগে মাথো তব ৰাতুল চৰণ, লাগে মাথো তব ৰাতুল চৰণ।
কৃষ্ণ কৃষ্ণ হে কৃষ্ণ তজু পাৱে কৃষ্ণ পকিলো হৰণে ময়না ধৰণাথ তুমি নাৰায়ণ ভাগ্য অধিকাৰী চলে খুদা ব্ৰাহ্মণ